মাৰিলে হৈ আমাক যিধৰণে আগ্ৰাসন কৰিছে এইটো কৰিব নোৱাৰিব সেই কামটো কৰিব পাৰিব হিমন্ত বিশ্ব আপোনাৰ একদম আছে নেকি এইটো আশী শতাংশ ৰিজাৰ্ভেশ্যনৰ কথা কৈ আছো সেইবিলাকৰ জৰিয়তে আহিব সেই কামটো হিমন্ত বিশ্বই কৰিব নেকি সুধিব নকৰে সেইবিলাক ছেফ গাৰ্ড এইবিলাক সাংবিধানিকভাৱে অসমক ছেফগাৰ্ড দিব আজি ইনাৰ লাইন পাৰ্মিটৰ কথা আছে আজি ছয় জনগোষ্ঠী জনজাতিকৰণ তেতিয়া ট্ৰাইবেল ষ্টেট হ'ব অসম সুৰক্ষিত হ'ব আজি আজি বিধানসভাতো আমি খিলঞ্জীয়া মানুহৰ তাতে আপোনাৰ পাৰ্চেণ্টেজ মানে শতাংশ আশী শতাংশ ৰিজাৰ্ভেশ্যনৰ কথা কৈ আছো সেইবিলাকৰ জৰিয়তে আহিব সেই কামটো হিমন্ত বিশ্বই কৰিব নেকি সেইটো নকৰে আজি আপোনাৰ ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰিলে আমাৰ ছেফ গাৰ্ড হ'ব ট্ৰাইবেল ষ্টেট হ'ব অসম তেতিয়া আমাৰ নন ট্ৰাইবেল বিলাকৰ কাৰণে ধৰক তেওঁলোকে আমাক যিধৰণে আগ্ৰাসন কৰিছে সেইটো কৰিব নোৱাৰিব সেই কামটো কৰিব পাৰিব হিমন্ত বিশ্ব আপোনাৰ একদম আছে নেকি এইটো আজি ছয় জনগোষ্ঠীক জনজাতিকৰণ নকৰে আজি আমাৰ যিবিলাক এক্সিষ্টিং যিবিলাক একজিষ্টিং যিবিলাক ট্ৰাইবেল তেওঁলোকক চিক্সিপুলৰ ব্যৱস্থা নকৰে ইনাৰ লাইন পাৰ্মিটৰ ব্যৱস্থা নকৰে আপোনাৰ এই কি অসম চুক্তিৰ ছয় নং দফা সাংবিধানিকভাৱে যিটোৱে আমাক প্ৰটেকশ্যন দিব তাক কাৰ্যকৰী নকৰে যিবিলাকৰ ৰিজাল্ট আছে সেইবিলাক নকৰেই দেউ ন হিমন্ত বিশ্ব শৰ্মাই এতিয়া মুছলমানক গালি পাই থাকে বিধানসভাত আপোনাৰ তেওঁ মানে যিটো কাম তেওঁ আন্দোলনকাৰণী ভাড়া দিছে যোৱাকালি লাজ লাগে মানে এই কথাবিলাক আপোনালোকে চাওক যিটো কামৰ জৰিয়তে আমি আচলতে নিৰাপদ হ'ম অসমৰ থলুৱা খিলঞ্জীয়াই ইয়াত নেতৃত্ব বহন কৰিব অসমত সেই বিষয়বিলাকৰ ক্ষেত্ৰত আমি কোনবিলাক প্ৰেক্টিকেল কাম কৰা উচিত সেই ক্ষেত্ৰত আপোনালোকে সকলোৱে মনোনিৱেশ কৰক লেকচাৰ মাৰিলে কামটো হৈ নাযায় সেই কথাটো কৈ থ'লোঁ কিয় ৰাজস্থানত জানো আমাৰ অসমৰ কিবা সংগঠন আছে নেকি তাত আমাৰ যিকোনো জাতীয় জনগোষ্ঠীয় সংগঠন ৰাজস্থানত আছে নেকি আজি বিহাৰত আমাৰ জাতীয় জনগোষ্ঠীয় সংগঠন আছে নেকি তেনেহ'লে কি যুক্তিত আজি মাৰোৱাৰী যুৱ মঞ্চ আজি শিৱসাগৰত আছে কি যুক্তিতে আজি বিহাৰী সম্প্ৰদায়ৰ সংগঠন আজি উজনি অসমত আছে প্ৰশ্নটো সেইটো আছিলে যে খিলঞ্জীয়া বিৰোধী যিবিলাক শক্তি সেইবিলাকৰ বিৰুদ্ধেহে আমি ঐক্যবদ্ধ হৈছিলোঁ আপোনালোকে নিশ্চয় দেখিছে উজনি অসমতো আজি তিনিচুকীয়াতো বহিৰাগতবিলাকৰ দখলত তিনিচুকীয়া চহৰখন আপোনালোকে জানে যে বহিৰাগত ইতিমধ্যে কব্জা কৰিছে আজি শিৱসাগৰতো সেই একে পৰিস্থিতি ডিব্ৰুগড় চহৰখনে সেই একে পৰিস্থিতি গতিকে শিৱসাগৰত কিন্তু গোটেই অসমৰ ৰাইজে এটা আদৰ্শ হিচাপে লৈছিলে যে শিৱসাগৰত যিধৰণে আমাৰ জাতীয় জনগোষ্ঠীয় সংগঠনে এটা নেতৃত্ব লৈছে নেতৃত্ব লৈ অনা অসমীয়াৰ বিৰুদ্ধে যিখন যুঁজ আৰু বহিৰাগতৰ আগ্ৰাসনৰ বিৰুদ্ধে যিটো যুঁজ এইটো আচলতে অসমীয়া জাতিৰ অস্তিত্ব ৰক্ষাৰ এটা সংগ্ৰামৰ নিচিনাই হৈছিলে সকলোৱে আদৰ্শ হিচাপে শিৱসাগৰত লৈছিলে কিন্তু সেই আন্দোলনটোত ক'ৰবাত সাম্প্ৰদায়িক ৰূপ দিয়া হ'ল ঢিঙৰ ঘটনাৰ পাছতে এই গোটেই বিষয়টো এতিয়া ডাইভাৰ্ট হৈ গ'ল কেৱল এতিয়া মুছলমানত সীমাবদ্ধ হৈ গ'ল এতিয়া আমি ধৰ্ষণ হৈছে আমি মুছলমানৰ ধৰ্ষণৰ বিৰুদ্ধে সৰব হৈছোঁ কিন্তু মন্দিৰৰ পূজাৰীজনৰ ধৰ্ষণৰ বিৰুদ্ধে আমি এষাৰো মাত দিয়া নাই তেওঁৰ ফাঁচি হ'ব লাগে বুলি গতিকে সেইটোৰ আকৌ হিৰো হ'লে গোটেই কাৰ্যক্ৰমণিকাটোৰ এই এসপ্তাহ দহ দিনৰ পূৰ্বে যিজন ভিলেইন আছিলে হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিটো ক্ষেত্ৰত আপোনাৰ ইছ্যুবিলাকৰ কথা মই কৈছোঁ যে স্মাৰ্ট মিটাৰৰ ক্ষেত্ৰতো আমি জবাবদিহি কৰি আছিলোঁ হিমন্ত বিশ্ব শৰ্মাক আজি গুৱাহাটীৰ কৃত্ৰিম বানপানী নিৰ্মূলৰ ক্ষেত্ৰত যিধৰণে তেওঁ ব্যৰ্থ হ'ল তেওঁক জবাবদিহি কৰিবলৈ আমি গৈ আছিলোঁ প্ৰতিটো ক্ষেত্ৰত সেই যিজন আচলতে আমাৰ ভিলেইন যিজন ব্যৰ্থ হৈছে এতিয়া আলফাই বোমা সংযোগৰ কথাটোৱে ক'বনে আপুনি সকলো ক্ষেত্ৰত তেওঁক আমি জবাবদিহি কৰিবলৈ গৈ আছিলোঁ কিন্তু যিজন মানুহক আমি জবাবদিহি কৰিবলৈ গৈ আছিল তেওঁ বিধানসভাত আজি দপদ পাই আছে তেওঁক কিয় দব দপাই আছে তেওঁতো জাতীয় সংগঠনৰ নেতা নহয় আমাৰ এনেকুৱা লাগে এই কিবা বিশ্ব হিন্দু পৰিষদৰ বা তেনেকুৱা যিবিলাক হিন্দুত্ববাদী সংগঠন তাৰ সভাপতিৰ নিচিনা এটা ৰ'ল প্লে কৰি আছে মুখ্যমন্ত্ৰীটো তেওঁ নহয় তেওঁৰ বক্তব্য বিলাকৰ পৰা যদি চাই গতিকে সেই কথা বতৰাবিলাক আহিছে যিজন মানুহ আমাৰ শত্ৰু আছিলে দহ দিনৰ আগত সেই মানুহজন আজি নায়ক হৈ গল সেইটো অসমৰ মানুহে মানে ভালকৈ অনুধাৱন কৰাৰ প্ৰয়োজন এই মুহূৰ্তত সেই মানুহজন যিজন মানুহে আপোনালোকে অসমক যে তেওঁ বচাম বুলি কৈ আছে মুছলমানক গালি পাৰিলে অসম বাচি যাব নেকি মুছলমানক বা মুছলমানৰ বিৰুদ্ধে হিমন্ত বিশ্ব শৰ্মা কি কাৰ্যসূচী ল'লে আজিৰ তাৰিখলৈকে যে আমাৰ মূল কথাটো আছিলে যে বহিৰাগত যিবিলাক আহিছে বহিৰাগত মুছলমান বিদেশীয়ে হওক বা হিন্দু বিদেশীয়ে হওক যিবিলাক আমি বাংলাদেশী বুলি কৈছো তেওঁলোকক খেদাৰ কাৰণে আমাৰ যিটো জাতীয় স্বপ্ন সেইটো আছিলে এন আৰ চি এন আৰ চিত যিসকল আচলতে বহিৰাগত বাংলাদেশী চিনাক্ত হৈছিলে সেইবিলাক বিতৰণৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাই কি কাম কৰিলে সেইটো কওকচোন আপোনালোকে অসমৰ ৰাইজে সেই প্ৰশ্নটো মনলৈ আনক আজি অসম চুক্তি ৰূপায়ণৰ মন্ত্ৰী তেওঁ দহ বছৰ আছিলে অসম চুক্তি ৰূপায়ণ কৰিলে নে আজি ছয় নং দফাই সাংবিধানিকভাৱে অসমক নিৰাপত্তা দিলেহেতেন অস্ত্ব ৰক্ষাৰ কাৰণে অসমীয়া খিলঞ্জীয়াই অসমীয়া লোকসকলে পুনৰ ৰাজপথত হাজাৰ হাজাৰ মানুহ ওলাইছে কি শিৱসাগৰ কি বঙাইগাঁও কি ডিব্ৰুগড় কি তিনিচুকীয়া প্ৰত্যেকটো জেগাতে এতিয়া অস্তিত্ব ৰক্ষাৰ সংগ্ৰামৰ কাৰণে বৰ্তমান মুহূৰ্তত প্ৰতিটো দল বৰ্তমান মুহূৰ্তত অৰাজনৈতিক দল ৰাইজ বৰ্তমান মুহূৰ্তত ওলাই আহিছে শেহতীয়াভাৱে কা আন্দোলন আমি দেখিলোঁ অসম আন্দোলন আমি শুনিলোঁ যিহেতু আমি দেখা নাই এই গোটেই এই প্ৰেক্ষাপট্ৰত পুনৰবাৰ অসমীয়াই পুনৰবাৰ আন্দোলনকাৰীয়ে প্ৰতাৰণা বুলি হ'ব নেকি গোটেই বিষয়টো আপোনাৰ পৰা জানিম আমাৰ যিসকলে আচলতে এই জাতীয় অস্তিত্ব ৰক্ষাৰ সংগ্ৰামখনত আগভাগ লৈছে যিবিলাক সংগঠনে আচলতে ইতিমধ্যে আগভাগ লৈছে নেতৃত্ব প্ৰদান কৰিছে গতিকে আমি সকলোৱে আচলতে চিৰিয়াছ হ'ব লাগিব যাতে পুনৰবাৰ আমাৰ অসমৰ থলুৱা খিলঞ্জীয়া লোকসকল পুনৰ প্ৰতাৰণাৰ বলি নহয় সেইকাৰণে আমি সকলোৱে কিন্তু ছিৰিয়াছ হ'ব লাগিব আমি দেখোঁ যে হিমন্ত বিশ্ব শৰ্মাৰ মানুহজন বহুত চতুৰ আমাৰ এই আন্দোলনবিলাক তেওঁ হাইজেক কৰে বিভিন্ন সময়ত আজি যিজন মানুহৰ নেতৃত্বত আমাৰ এই পাঁচজন যি শ্বহীদ হৈ গ'ল কা আন্দোলনৰ সময়ত সেই আমাৰ শ্বহীদসকলৰ যিদিনা তেওঁলোকে গুলীয়াই হত্যা কৰিলে জি পি সিঙক দিল্লীৰ পৰা অসমলৈ ডিপুট কৰি ইয়ালৈ আনি সেইদিনাই আচলতে আমাৰ বাৰ ডিচেম্বৰ তাৰিখে আমাৰ পাঁচজন ল'ৰাক গুলীয়াই মাৰি দিলে তাৰপাছত এতিয়া হিমন্ত বিশ্ব শৰ্মাই কি কয় যে প্ৰতাৰণাৰ দিৱস পাতিব বোলে শ্বহীদ দিৱসৰ কথা কৈ আছোঁ আমি সেই শ্বহীদসকলক তেওঁ এতিয়া বৰ্তমান সময়ত কি কৈ আছে এই শ্বহীদসকলক মানে কি আমাৰ অসমৰ যিবিলাক সংগঠন আছে যিবিলাকে আমি অসমবাসী ৰাইজে কেৱল সংগঠনে সেই আন্দোলন কৰা নাছিলে অসমীয়া জাতিৰ অস্তিত্ব ৰক্ষাৰ সংগ্ৰাম আছিলে কা আন্দোলনটো গতিকে হিমন্ত বিশ্ব শৰ্মাই সেই আন্দোলনটোক হাইজেক কৰি আজি আমাৰ যিসকল শ্বহীদ হ'ল যিসকল তেজাল যুৱকক তেওঁলোকে গুলীয়াই হত্যা কৰিলে তেওঁলোকৰ মৃত্যুৰ দিনটোত তেওঁলোকে প্ৰতাৰণা দিব পাতিব খোজে অসমবাসীৰ ৰাইজৰ বিৰুদ্ধে গৈ সেই কাম কৰিব খোজে গতিকে হিমন্ত বিশ্ব শৰ্মাৰ এই মানে যিবিলাক তেওঁ পাক চক্ৰত মানুহক লৈ গৈ আচলতে ডাইভাৰ্ট কৰি থাকে গতিকে ইয়াৰ পৰা আমি সাৱধান হ'ব লাগিব এতিয়া অস্তিত্ব ৰক্ষাৰ যিটো সংগ্ৰাম ইতিমধ্যে আৰম্ভ হৈছে খিলঞ্জীয়া মানুহৰ অসমত নেতৃত্বত থাকিব লাগে বুলি আমি সকলোৱে কৈছোঁ সঁচাকৈয়ে বৰ্তমান সময়ত আমি সংকটত পৰিছোঁ আজিৰ দিনটোত আপোনালোকে নিশ্চয় লক্ষ্য কৰিছে যে সেই কথাটো মানে আমি যে অস্তিত্বৰ সংকটত ভুগিছোঁ তাৰ কাৰণে আজি ৰাজপথলৈ আমাৰ ৰাইজে আজি জাতীয় জনগোষ্ঠীয় সংগঠনৰ হাজাৰ মানুহ ৰাজপথলৈ আহিছে গতিকে ৰাইজক যাতে পুনৰ আমাৰ কিছুমান সংগঠনটো প্ৰতাৰণাও কৰি আমি দেখিছোঁ যাতে প্ৰতাৰণা নহয় ৰাইজক যাতে পুনৰবাৰ প্ৰতাৰণা কৰা নাযায় তাৰ কাৰণে সকলো কিন্তু সাৱধান হ'ব লাগিব আমাৰ সন্মুখত থকা শত্ৰু কোন আমি কাৰ বিৰুদ্ধে যুঁজিছোঁ সেইটো আমি ঠিক কৰি ল'ব লাগিব গতিকে আপোনালোকসকলে নিশ্চয় জানে আমি বিভিন্ন সময়ত আমাৰ সংগঠনবিলাকৰ প্ৰি মেচিয় হোৱাৰ কাৰণে আমাৰ সংগঠনৰ সকলোতো মেচিঅ নহয় নহয় জানো তাৰ কাৰণে আমি বিভিন্ন সময়ত প্ৰতাৰণাৰ বলি হওঁ গতিকে ইয়াৰ পৰা সাৱধান হ'ব লাগিব আমাৰ মূল কথাটো হৈছে কি এতিয়া আপোনালোক সকলোৱে নিশ্চয় লক্ষ্য কৰিছে আজি বঙাইগাঁও আজি শিৱসাগৰ আজি ডিব্ৰুগড় উজনি নামনি সকলোতে মানে খিলঞ্জীয়া আধিপত্য বিস্তাৰৰ কাৰণে বহিৰাগত যিবিলাক অখিলঞ্জীয়া মানুহে ইয়াত আচলতে আগ্ৰাসন কৰিছে তেওঁলোকৰ বিৰুদ্ধে যিটো সংগ্ৰাম আৰম্ভ হৈছে সেইটো আমি সকলোৱে শলাগিব লাগিব আৰু সকলোৱে তাত অংশগ্ৰহণ কৰিব লাগিব কিন্তু আমাৰ এই আন্দোলনটো হিমন্ত বিশ্ব শৰ্মাহঁতৰ নিচিনা মানুহে হাইজেক কৰিব নেকি সেই কথাও কিন্তু আমি চাব লাগিব আমাৰ সন্মুখত থকা শত্ৰু কোন সেইটো চাব লাগিব এতিয়া আমি দাবীবিলাক কাৰ ওচৰলৈ লৈ গৈছো আমি কাৰ বিচাৰি আছো এতিয়া এতিয়া কংগ্ৰেছ বিজেপি সকলোৱেতো বহিৰাগত ওচৰত তুল দিলে আমাৰ গোটেই অসমৰ সম্পদ অসমৰ মাটি সকলো ফালৰ পৰা আপোনালোকে সকলোৱে সেইটো দেখি আছে গতিকে আমাৰ সন্মুখত থকা শত্ৰু চিনাক্ত কৰি আমি আমি আগবাঢ়িব লাগিব এতিয়া বিভিন্ন সময়ত এনেকুৱা আহে যে আমাৰ শত্ৰু হিমন্ত বিশ্ব শৰ্মাও নহয় আমাৰ শত্ৰু কোনোবা নহয় তেনেকে যদি আমাৰ শত্ৰু কোন তেনেহ'লে আমি ৰাজপথলৈ কেলৈ আহি আছো আজি যে আমি হাজাৰ হাজাৰ মানুহে ৰাজপথলৈ আহি আছোঁ খিলঞ্জীয়াৰ অস্তিত্ব সংকটত পৰিছে খিলঞ্জীয়াৰ নেতৃত্ব অসমত থাকিব লাগিব খিলঞ্জীয়াৰ প্ৰভুত্ব থাকিব লাগিব বুলি যে আমি দপদপাই আছোঁ আমি কাৰ পৰা বিচাৰি আছোঁ আমাক দিয়া নাই কোনে আমি কাৰ পৰা আজৰি আনিব খুজি আছোঁ আমাৰ ওচৰত ডেফিনেটলি আমি যেতিয়া কাৰোবাৰ বিৰুদ্ধে শ্লোগান দিছোঁ যাৰ বিৰুদ্ধে আমি ইনক্লাব জিন্দাবাদ কৰিছোঁ সেইজনটো শত্ৰু হ'ব লাগিব এতিয়া আমি সন্মুখত থকা শত্ৰুটো কিন্তু চিনাক্ত কৰা নাই এতিয়া ধুৱলি কুঁৱলী হৈ যায় বিভিন্ন সময়ত নিজেও ভাবক এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ শত্ৰু নহয় বুলি কৈ দিলে মই ভাবি আছো মানে কাহিনীটো এতিয়া শত্ৰু কোন তেনেহ'লে আজি বিজেপিৰ শত্ৰু নহয় আজি হিমন্ত বিশ্ব শৰ্মাৰ শত্ৰু নহয় আজি নৰেন্দ্ৰ মোদীয়ে শত্ৰু নহয় আজি এই কি কি নাম এইটো অমিত শ্বাহ শত্ৰু নহয় তেনেহ'লে শত্ৰু কোন আমাৰ কাৰ নেতৃত্বত অসমখন এতিয়া বহিৰাগতৰ দখলত গুচি গ'ল আজি গুৱাহাটীখন কাৰ দখলত কাৰ কাৰণে কাৰণে আচলতে গুৱাহাটীৰ ট্ৰাইবেল মানুহৰ হাতৰ পৰা গুৱাহাটীৰ মাটিখিনি বহিৰাগতৰ হাতত গুচি গ'ল সেই কথাটো আমি ভাবিব লাগিব মই যদি এতিয়া এটা কথা সুধোঁ এইটো বস্তু বাৰে বাৰে আমাৰ ওচৰত মনত বাজি থাকে জন্মৰ পৰা আজিলৈকে শুনি আছোঁ অসম চুক্তিৰ ৰূপায়ণ হ'ল ছয় নং দফা কাৰ্যকৰী কৰিম হিমন্ত বিশ্ব শৰ্মাই ক'লে যে এটা দাড়ী কমা মানে কঠোৰ মানে ৰৈ নোযোৱাকৈ আচলতে অসম চুক্তিক যিটো ছয় নং দফাৰ যি প্ৰতিবেদন সেই প্ৰতিবেদন কাৰ্যকৰী কৰিব লাষ্টত কৈ দিলে যে সেই অসমৰ অসম চুক্তিৰ ছয় নং দফাৰ যি প্ৰতিবেদন প্ৰস্তুত কৰিলে সেইখন দেলহিলৈ পঠিওৱাৰ কোনো প্ৰয়োজন নাই ইয়াতকৈ ভাল আচলতে অসম চুক্তিৰ ৰূপায়ণৰ কাৰণে এটা বিভাগ আছে মন্ত্ৰী আছে এই যে এই মন্ত্ৰীৰ এটা বিভাগ বছৰ বছৰ দিন বছৰ বছৰ দিন তেখেতলোকে হয় আলোচনা কৰি আছো কিবা এটা হ'ব তুমি এটা আলোচনা কৰে তাৰপিছত শেষ এই প্ৰক্ৰিয়াটোৱে আচলতে আমাক কোনোবা দিনা কোনোবা দিনা আমাৰ মনটো এতিয়া আমি নিজেও অনুভৱ কৰোঁ এই গোটেই প্ৰক্ৰিয়াটোত আপোনালোকে কেনেকৈ ভাবে গোটেই বিষয়টো যিহেতু কাৰ্যকৰী কৰিম বুলি কোৱাৰ পিছত সেইখন আকৌ পঠোৱাৰ প্ৰয়োজন নাই বুলি কৈ দিয়া সেয়াই মানে মানে আন্দোলন এটা যেতিয়া এটা ষ্টেজত গৈ থাকে তেতিয়া সেই আন্দোলনটোক দমন কৰিবৰ কাৰণে তেনেকুৱা ধৰণৰ আশ্ৰয় পলিটিকেল পাৰ্টিবিলাকে লয় যেনেকৈ কেবৰ আন্দোলনটো যিটো পৰ্যায়ত উঠি গৈছিলে আপোনালোকে নিশ্চয় দেখিছে সকলো স্তৰ ৰাইজে আচলতে সেই প্ৰতিবাদত অংশগ্ৰহণ কৰিছিলে দল মত নিৰ্বিশেষে সকলো ওলাই আহিছিল গতিকে সেই আন্দোলনটো দমন কৰিবৰ কাৰণে অসম চুক্তিৰ ছয় নং দফা আখৰে আখৰে ৰূপায়ণ কৰিব উচ্চস্তৰীয় কমিটি তেওঁলোকৰ নেতৃত্বতে গঠন কৰি দিছে গতিকে সেই কথাবিলাকৰ পৰা আমি সাৱধান হ'ব লাগিব এতিয়া আপোনালোক সকলোকে কৈছোঁ দেই এতিয়া এই মুহূৰ্তত আমাৰ অসম চুক্তিৰ ৰূপায়ণৰ কাৰণে যিজন মন্ত্ৰী আছে চাগে অতুল বৰা নেকি এতিয়া অতুল বৰাৰ নিজেও অসম আন্দোলনৰ এজন নেতা গতিকে সেই মানুহজনেও অসম চুক্তিখন ৰূপায়ণ কৰাৰ ক্ষেত্ৰত কেৱল পলিটিকেল হাথিয়াৰ হিচাপে তেওঁলোকে চাই থাকিব নেকি মানে সেইটো যুগ যুগ ধৰি সেই অসম চুক্তি কিমান কেতিয়াৰ পৰা অসম চুক্তি কেতিয়া হৈছিলে আপোনালোকৰ পঁচাশী চনমানত পঁচাশী চনৰ পৰা এতিয়ালৈকে আৰু কিমান বছৰলৈকে আৰু এশ বছৰ দুশ বছৰ মানে অসম চুক্তিৰ মন্ত্ৰী এজনো থাকিব অসম চুক্তি সৈনক দফাৰ কোনোবা মানুহ থাকিব কাৰ কোনোবা দায়িত্বত থাকিব এনেকেই চলি থাকিব নেকি মানে তেওঁলোকে আজি পলিটিকেল পাৰ্টিবিলাক আজি হয়তো কোনোবা মানে পলিটিকেল পাৰ্টি নহ'লে কোনোবা সংগঠনেও এনেকুৱা ইছ্যুবিলাক যিবিলাক জাতীয় সংকটৰ কথা আহিছে যিবিলাক জাতিটোৰ প্ৰশ্ন আছে সেই বিষয়বিলাক দীঘলীয়া সময়ৰ ধৰি তেওঁলোকে আচলতে এনেকৈ ইছ্যু হিচাপে ৰাখিব খুজিছে নেকি সেই ক্ষেত্ৰতো আমি সাৱধান হ'ব লাগিব আৰু এটা কথা কৈ থওঁ যে বৰ্তমান সময়ত আমাৰ শুভ লক্ষণ যে জাতীয় অস্তিত্বৰ সংগ্ৰামখনত সকলোৱে ভাগ লৈছে সকলো জাতীয় জনগোষ্ঠীয় সংগঠন আহিছে সকলোৱে এটাই কথা কৈ আছে যে আমাৰ অসমীয়াৰ হাতত অসমীয়া খিলঞ্জীয়া মানুহৰ হাতত অসমখন থাকিব লাগিব আমাৰ আধিপত্য থাকিব লাগিব আমাৰ কৃষ্টি সংস্কৃতি ভাষা পৰম্পৰা সকলোবিলাক সুৰক্ষিত থাকিব লাগিব বহিৰাগত যিবিলাক কৃষ্টি সংস্কৃতি আহিছে সাংঘাতিক ধৰণে আজি ছট পূজাৰ কথা কোৱা হৈছে বিভিন্ন তেনেকুৱা ধৰণৰ মাৰোৱাৰী যিকোনো ৰেলীৰ কথাও যোৱাকালি মই ডিব্ৰুগড়ৰ প্ৰতিটো শুনিবলৈ পাইছোঁ তেনেকুৱা ধৰণৰ বহিৰাগতৰ অসংস্কৃতি অসমত সাংঘাটিক ধৰণে বিয়পিছে গতিকে সেইবিলাক ৰখাবৰ কাৰণে মই ঐকবদ্ধ হৈছোঁ এইটো শুভ লক্ষণ সেইটো ভাল লক্ষণ কিন্তু সেইবিলাক প্ৰমোদ কৰি আছে তাকতোতো আমি চিনাক্ত কৰিব লাগিব এতিয়া আপোনালোকে জানে যে বহিৰাগতত যিবিলাক কৃষ্টি সংস্কৃতি অসমত আহিছে সেইটো কাৰ স্পনচৰশ্বিপত আহিছে আজি হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হোৱাৰ পাছত ছট পূজাত আমাৰ চৰকাৰী বন্ধ ঘোষণা কৰা হৈছে সেই কথাটো আমি কম নে নকওঁ এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ পৃষ্ঠপোষকতাত যে বহিৰাগত বনিয়াবিলাকৰ কৃষ্টি সংস্কৃতি ইয়াত যে সাংঘাতিক ধৰণে প্ৰমোট কৰা হৈছে সেইবিলাক যে প্ৰচাৰ প্ৰসাৰ কাৰণে চৰকাৰখন যে ইনভলভ হৈ আছে এতিয়া চৰকাৰক আপোনালোকে গালি পাৰিব নে নাই সেই প্ৰশ্নবিলাক আছে আমাৰ আমি দেখিছিলোঁ আজি বাথৌ পূজাৰ দিনা বন্ধ থাকে আজি বাথৌ পূজাত বন্ধ নোহোৱা হৈ গ'ল ছট পূজাতহে বন্ধ হ'ব লাগে বুলি কৈছে এতিয়া সেই কথাবিলাক চাওক আপোনালোক সকলোৱে সেই কথাবিলাক চাওক আজি মাটি কোনে দি আছে মাটি যে বহিৰাগত বিলাক দি আছে সেই মাটি দিয়া মানুহজন কোন সেই মানুহজন আপুনি শ্ৰু নহয় বুলি কৈ দিলে তেতিয়া আমি কি কৰিম ক'ত মৰিম এতিয়া সেইটোতে মই পাগল হৈ যাওঁ মানে এতিয়া আন্দোলনৰ আমি যাক গালি পাৰি আছো তাৰ পাছতে যদি কওঁ হিমন্ত বিশ্ব শৰ্মা আমাৰ শত্ৰু নহয় বুলি যদি কওঁ গতিকে তেওঁ আকৌ মানিলে বস্তুটো তেওঁ বহিৰাগত মানুহক ৰঙা দলি চা পাৰি দিছে তেওঁ আমাৰ যিবিলাক সংস্কৃতি নহয় যিবিলাক আমি যিবিলাকৰ বিৰোধিতা কৰিছোঁ এই মুহূৰ্তত বহিৰাগতৰ যিবিলাক কৃষ্টি সংস্কৃতি ইয়াত বিয়পাই দিছে তেওঁলোকে পইচা পাতি দি এইবিলাকক যোগান দিছে সেই মানুহজনক আমি শত্ৰু নহয় বুলি কৈছোঁ সেই কথা আছে কিন্তু আজি এই পট্টা দিয়া মানুহটো কোন এতিয়া যে আমাৰ মূল্যৱান মাটিসমূহ যে এফালৰ পৰা হাইৱে দুয়োপাৰে থকা সেই মূল্যৱান মাটিসমূহ যে বহিৰাগতবিলাকে কব্জা কৰিছে কোনে দিছে মাটি দিয়া মানুহজন আমাৰ শত্ৰু কেনেকৈ নহয় সেই কথাটো আমি বুজি নাপাওঁ মানে মই যদি কওঁ এতিয়া এই গোটেই পৰিস্থিতিটো বৰ্তমান মুহূৰ্তত অসম চুক্তিৰ কথাই কওক বা আজি কা আন্দোলন ইমানবিলাক আন্দোলন হৈ গ'ল আলফাৰ দৰে সংগঠনৰ ৰক্ত হৈ গৈছিল এসময়ত আমাৰ ডেকা যুৱকসকল ঘৰত থাকিব নোৱাৰা হৈছিল আমাৰ আগৰ চামে এতিয়া মই এটা কথাই সুধিবৰ কাৰণে বিচাৰিম প্ৰত্যেক দিনাই আচলতে প্ৰতিটো আন্দোলনতে চৰকাৰে যিটো মূল খুঁটিৰ পৰা আচলতে সকলো মানুহক বিচলিত কৰে এতিয়া অস্তিত্ব সংগ্ৰামত এতিয়া নিজৰ অস্তিত্ব ৰক্ষা সংগ্ৰামৰ কাৰণে এইটোকো হাইজেক কৰিব এইটো কোনো মানে নুই কৰিব নোৱাৰি কৰিব এই এনেধৰণে যদি কৰি থাকে কিন্তু বাংলাদেশৰ দৰে এটা পৰিস্থিতিৰ উদ্ভৱ হ'ব ইয়াৰ কাৰণে আচলতে এই মুহূৰ্তত আপুনি কি বিশ্ব শৰ্মাৰ বিজেপি আৰ এছ এছৰ খিলঞ্জীয়া বিৰোধী তেওঁলোকে অসমত আপোনাৰ বহিৰাগতৰ কাৰণে ৰঙা দলিচা পাৰি দিছে সেই কথা মই কৈছো কা বলবৎ কৰি কা বলবৎ কৰি ইতিমধ্যে অসমতো আঠজন মানুহক তেওঁলোকে দেখোন স্বদেশী কৰিয়ে দিছে আজি আপোনালোকে নিশ্চয় দেখিছে যে কিছুদিনৰ পাছত কিছুদিনৰ পাছত সঁচা সঁচিকৈ আমাৰ হাতৰ পৰা আজি অসমৰ খিলঞ্জীয়া মানুহৰ হাতৰ পৰা ৰাজনৈতিক অধিকাৰ সামাজিক অধিকাৰ অৰ্থনৈতিক অধিকাৰ সাংস্কৃতিক অধিকাৰ এই সকলো অধিকাৰ যে বহিৰাগতৰ হাতত গুচি যাব সেই তেনেকুৱা আশংকা বৰ্তমান সময়ত আহিছে সেইকাৰণে কৈছোঁ যে আমাৰ এই বিপদবিলাক কোনে আনিলে সেই বিপদ অনা মানুহবিলাকৰ বিৰুদ্ধে আমি সৰব হ'ব লাগিব পাছত এই আন্দোলনটো আমি ৰাজপথত ৰাইজক সংগঠিত কৰি আছোঁ সদায় কৰাৰ পাছত যদি আমি বিজেপিকে আকৌ ভোটটো দি দিওঁ তেতিয়াহ'লে কাহিনীটো কি মানে তেতিয়াতো আমি দালালি হ'ব লাগিব আমি ঠিকাদাৰে হ'ব লাগিব যে আমি ব্লেকমেইল কৰি আমাৰ এই মানুহবিলাকক ব্লেকমেই কৰি শেষত গৈ আমি কাৰ হাতত ভোটখিনি বিক্ৰী কৰি দিলোঁ বিজেপিৰ হাতত বিক্ৰী কৰি দিলোঁ তেনেকৈ জাতি এটা কেতিয়াও মানে নিৰাপদ নহয় ৰাইজে বাৰম্বাৰ প্ৰতাৰণা যদি হৈ থাকে তেতিয়াহ'লে আমাৰ ভৱিষ্যত সময়ত অসমখন যে নিৰাপদ নহ'ব সেই কথাটো ইতিমধ্যে স্পষ্ট মানে সেই কথাটো একদম হ'বই গতিকে আমি সেইকাৰণে যিটোত ধৰিছোঁ ভালকৈ ধৰিব লাগিব সন্মুখত যিকেইজন শত্ৰু আছে যিটো পাৰ্টী শত্ৰু হৈ আছে তেওঁ তাক আমি চিনাক্ত কৰিব লাগিব হয়নে নহয় যদি আমি কি বুলি ক'ম এতিয়া যদি আমি মানে কি শূন্যত তৰোৱালটো ঘূৰাই থাকোঁ শত্ৰুটো যদি চিনিও নাপাওঁ তেতিয়াহ'লে আপোনাৰ এই কাগজ পত্ৰ নীতিটো বহি যিবিলাক অখিলঞ্জীয়াৰ কথা যে আহিছে তেওঁলোকে যে আগ্ৰাসন কৰিছে আজি তেওঁলোকৰ হাতত পত্তাখন কোনে তুলি দিলে আজি মই কৈছোঁ আজি কেইদিনমানৰ আগত ইয়াত এই আমাৰ গুৱাহাটী ক্লাবৰ মাটিখিনি যে তুলি দিলে বহিৰাগত বনিয়াৰ হাতত গতিকে তুলি দিয়াৰ পাছত তেওঁলোকক তেওঁৰ বিৰুদ্ধে আপুনি শ্লোগান দি লাভ আছে নেকি আজি সদায় মই শ্লোগান দি আছোঁ আমি সকলোৱে সদায় শ্লোগান দিলেও সেই মাটিটো আমি ঘূৰাই নাপাওঁ নহয় এতিয়া গতিকে সেইকাৰণে কৈছোঁ যিজনে সেই কামটো কৰিছে যাৰ নেতৃত্বত আমাৰ আজি অসমৰ থলুৱা খিলঞ্জীয়া বিপদগ্ৰস্ত হৈছে সেই মানুহবিলাকক আমি চিনাক্ত কৰি তেওঁলোকৰ বিৰুদ্ধে তেওঁলোকৰ হাতৰ পৰা আচলতে তেওঁলোকতো ক্ষমতা দখল কৰি আছে ন তেওঁলোকৰ হাতৰ পৰা আমি ক্ষমতা চুত কৰিব লাগিব সেই কথা